नमस्कार ईशा न्यूजर बातरी मजल स्वागत स्टुडियो मैं नेत्रजित बरा प्रथम गुरुत्वपूर्ण खबर दु विचार कि राज्य सरकारी भूमित हुआ बेदखल चिनाक्तकरण एबार विस्तृत जरीपर निर्देश दी मुख्यमंत्री सर्बानंद सोनोवाले राजह और दुर्योग व्यवस्थापना विभाग जरीपर निर्देश दी मुख्यमंत्रीगढ़ अग्राधिकार भित्तित जरीप कार्य सम्पन्न कर शीघ्र प्रतिबेदन दाखिल निर्देश दी जिला उपायुक्त ब्रह्मपुत्र राज्य अतिथिशाल अनुषित पर्यालोचना बैठक यह निर्देश प्रदान कर राज्य मुख्यमंत्री सर्बानंद सोनोवाल धेमाजी विधायक शिलादित्य देवर विरुद्ध एजहार अहम जातीयतावादी युव परिषद धेमाजी जिला समितिये आज धेमाजी सदर थाना हुजार विधायक शिलादित्य देवर विरुद्ध एजहार दाखिल कर उल्लेख्य शिलादित्य देवे साहित्य सभा प्राक्तन सभापति सैयद मालिकर ऊपर एक विरूप मंत्य कर अभियोग उत्थन कर संगठन और यह मंत्यक लगे जांगुर खा पड़े जतियतवादी युव परिषद धेमाजी जिला समिति धेमाजी बतरी आम प्रेरण कर संबदाता ललित शखिया शहीद अब्दुल मालिकर विरुदे जीवन बक्तव्य आग बढ़ाई शिलादित्य देवे सभी धेमाजी सदर आंचलिक और जिला समिति उद्योग धेमाजी सदर तहतर विरुदे गोचर रुजुक आम धेमाजी आरक्षक आम जानवे अति शीघ्र तहतर ऊपर आईनी व्यवस्था ग्रहण करथा आम इुदे धारवाहिक प्रतिबाद सब्यस्त करम इं आगते आम शिलादित्य विरुदे सकिया दीसूँ एने बक्तव्य आज दिन आरम्भ हो भारतीय आंदोलन आंदोलन शहीद सकक स्मरण कर राष्ट्रीय मजदूर कंग्रेसर शाखार विशेष अनुषान महानगर पल्टन बजार स्थित कार्यालय श्रद्धांजलि ज्ञापन अनुषान आयोजन है महात्मा गांधी और वल्लभ भाई पेटेल प्रतिच्छवि पुष्पाजलि अर्पण कर श्रद्धांजलि कंग्रेस नेता राष्ट्रीय मजदूर कंग्रेसर शाखार सभापति हिरेन्द्र बरा उपसभापति किरीप चलिहा सम्पादक कल्पज्योति नेउग प्राक्तन विधायक बसंत बरा उपस्थित थके भारत त्याग आंदोलन ये 78तम दिवस जी शहीद अवदान विनिमय भारतवर्ष स्वाधीन शहीद आम श्रद्धार स्मरण करहीद विनिमय आम जी स्वाधीनतार स्वाद पासी जी गणतान्त्रिक व्यवस्था तो आम भारतवर्ष गणतंत्र थी जार कारण आम स्वाधीनतार स्वाद पासी সেইসকলৰ সন্মান ৰাখি আৰু গণতন্ত্ৰক মুখিমূৰ কৰিব খোজা শক্তিটোক আমাৰ বৰ্তমানৰ ডেকা শক্তিয়ে বিফল কৰাৰ অংগীকাৰবদ্ধ হৈছে 1942 চনৰ 7 আৰু 8 আৰু 9 এই তিনিটা দিনৰ কংগ্ৰেছৰ অধিৱেশনতে সেই ঐতিহাসিক প্ৰস্তাৱ যিটোৰ দ্বাৰা ব্ৰিটিছক ভাৰত ত্যাগ কৰিবলৈ মহাত্মা গান্ধীয়ে শ্লোগান দিছিল সেই অধিবেশনখন কংগ্রেস অধিবেশনখনত 8 আগস্ট তারিখে মহাত্মা গান্ধীয়ে যেটা কলে যে আমি ভারত ত্যাগ আন্দোলন আরম্ভ করলো আর ব্রিটিশক আমি ভারত ত্যাগ করবলে আহ্বান জানালো তেতিয়া ব্রিটিশ প্রশাসকসকলে ইয়ার দ্বারা বিপুল সহারি হওয়ার কারণে 8 আগস্ট তারিখেই মহাত্মা গান্ধী বল্লভভাই পেটেল আকো আমার আইএনটিসির প্রথম প্রতিষ্ঠাপক সভাপতি জওহরলাল নেহরু মৌলানা আবুল কালাম আজাদ राजा गोपालाचारी आटाबूर नेता ग्रेप्तार कर दिए और एक बार शक्तिशाली भावे मैंने जेल भरा दिले कारो मणिपुर उग्रपंथी हाथ निहत हुआ बजाली शहीद प्रणय कलितार बसगृह देवबार उपस्थित हुआ अगपर सभापति अतुल बरा और सभापति प्रणय कलितार प्रतिकृति श्रद्धांजलि निवेदन करते शोक सन्तप्त परियाल समबेदना जाना पीछे सभापतिग पाठशाला अगप कार्यालय सांबादिकर सहित मत विनिमय कर और बजाली बतरी आम प्रेरण कर संबदाता रंजन बर्मने मैं आन कम सीट विपर निचन अवतीर्ण हर कारण खोजकवाज आरम्भ करोना भाईरासर निचन समय स्थगित हो विपिएफर आम आतना विपिएफर आम सौहार्द्यपूर्ण सम्पर्क आज बुझा बुझी आ আহিছো পৰৱৰ্তী খবৰলৈ চাপৰ ছয়বাৰী চাহ বাগিচাত আছাৰ বিশ্ব আদিবাসী দিৱস উদযাপন চৰকাৰৰ বিৰুদ্ধে খুব উজাৰিলে সংগঠনটোৱে আদিবাসীসকলক জনজাতিকৰণ মাতৃপত্ৰ প্ৰদান আৰু চাহ শ্ৰমিকৰ দৈনিক মজুৰি 350 টকালৈ বৃদ্ধি কৰাৰ দাবী উত্থাপন কৰা পৰিলক্ষিত হয় আৰু এই
কার্যসূচী গ্রহণ করে আর এই কার্যসূচীতে সরকার বিরোধী স্লোগান দিয়া পরিলক্ষিত হয়। আজি আমি ধুবুরী জেলা সমিতির উদ্যোগত 9 আগস্ট আদিবাসী বিশ্ব দিবস পালন করে আছো আর আমি এই পদেরে আমি সরকারক জনাই দিব খুঁজিছো যে এইটো আজি সমগ্র ভারত আমি জনজাতিকরণ কয়ে কিন্তু আমাক আদিবাসী সকল জনজাতিকরণ পৰা বঞ্চিত করে রাখেছে হেহে আমি আজি সরকারক সুকিয়াই দিব খুঁজিছো যে আমার আদিবাসীক অতি শীঘ্র জনজাতিকরণ করিব লাগে অন্যথা কিন্তু অসমত ভয়াবা আন্দোলন করিম বলে আমি এই আদিবাসী সাহিত্য দিবসে জনাই। শহীদ সাংবাদিক কমলা শইকীয়াৰ 29 সংখ্যক মৃত্যু দিবস উদযাপন প্রতি বছৰৰ দৰে এবাৰো শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুষ্ঠান অনুষ্ঠিত কৰা হয় বৃহত্তৰ ডিব্ৰুগড় প্ৰেছ ক্লাবৰ প্ৰাংগণত। ডিব্ৰুগড় জিলাৰ সকলো সাংবাদিক মিলিত হয় সাংবাদিকগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। ডিব্ৰুগড়ৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা মুক্তমণি হাজৰিকা। বিগত সময়ত কমলা শইকীয়াৰ পিছৰ পৰা আপোনাৰ এই পৰ্যন্ত কালি বিজেন দ্বীপলৈকে আপোনাৰ 20 জনৰো অধিক সাংবাদিকক হত্যা কৰা হৈছে। কিন্তু এই হত্যাকাৰীসকলক কিয় চৰকাৰে আচলতে গ্ৰেপ্তাৰ কৰি শাস্তি প্ৰদান কৰা নাই সেইটো আমাৰ বাবে অতি ৰহস্যৰ বিষয় হৈ পৰিছে। গতিকে আমি পুনৰবাৰ চৰকাৰক দাবী উত্থাপন কৰিছোঁ হত্যাকাৰীসকলক গ্ৰেপ্তাৰ কৰি অতি শীঘ্ৰে শাস্তি। আহিছোঁ পৰৱৰ্তী খবৰলৈ। বিধায়ক শিলাদিত্য দেৱৰ প্ৰতিমূৰ্তি দাহ কৰি আছুৱে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। বিশিষ্ট সাহিত্যিক ছৈয়দ আব্দুল মালিক সন্দৰ্ভত বিৰূপ মন্তব্য কৰাৰ অভিযোগ বিধায়ক শিলাদিত্য দেৱৰ বিৰুদ্ধে। 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ লবণঘাটত নুমলীগড় আঞ্চলিক ছাত্ৰ সন্থাই বিধায়ক শিলাদিত্য দেৱৰ পুত্ৰলিকা দাহ কৰে আৰু নুমলীগড়ৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা ভৰত দাস। আপোনাৰ বহুদিন ধৰি পেলাই সাম্প্ৰদায়িক যি মন্তব্য দি আহিছে অসমীয়া জাতি যিসকলে অৰিহণা যোগাইছে আজি তেওঁলোকৰ ওপৰতো শিলাদিত্য সাম্প্ৰদায়িক মন্তব্য দি ৰৈছে। ইণ্টেলেকচুৱেল জেহাদী বুলি কৈ পেলাই ছৈয়দ আব্দুল মালিক ডাঙৰীয়াক তেওঁ চৰম অপমান কৰিছে। আমি 16 ছাত্ৰ সন্থা আমি ক্ষান্ত থকা নাই আমাৰ তীব্ৰ প্ৰতিবাদ আমি আগৰ পৰা কৰি আহিছোঁ। এই ধৰণৰ কিন্তু যি সাম্প্ৰদায়িক মন্তব্য দি আহিছে এই সাম্প্ৰদায়িক মন্তব্য দি থকাৰ পৰা তেওঁলোকক বিৰত ৰাখিবলৈ কৈছোঁ আৰু যিটো প্ৰতিবাদ হৈছে। ধেমাজিত বিধায়ক ৰণোজ পেগুৰ সংবাদমেল বান পৰিস্থিতি ৰোধ কৰাৰ বাবে বিধায়কগৰাকীয়ে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ। আজি সংবাদমেল সম্বোধন কৰি বান পরিস্থিতি সন্দর্ভত ধেমাজিবাসীর উদ্দেশ্যে কেবাটাও গুরুত্বপূর্ণ মন্তব্য করে বিধায়কগুলো। ধেমাজির পর বাতরি আমলে প্রেরণ করেছে সংবাদদাতা ললিত শইকীয়া। ইতিমধ্যে এতালেক প্রায় 51 কোটি টকার অনুমোদন আমি অসম সরকারের লাভ করেছো। তারে প্রায় 16 কোটি টকার কাম আমার আমি এতিয়াও আরম্ভ করা নাই, সেইখিনি আমি খরালি হলে আরম্ভ করিম। আর এতিয়া আমি অতি প্রয়োজনীয় যিটো জিয়াঢল নদীৰ গতিপথ সলনি কৰাৰ কাম সেইটো আমি সুকলমে কৰি আছোঁ আৰু আমাৰ 100% আমাৰ আত্মবিশ্বাস আছে কামটোত আমি সফল হ'ম। লংকাৰ কাকিত বিশ্ব খিলঞ্জীয়া দিৱস উদযাপন কৰা হয়। হোজাই জিলাৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী উন্নয়ন পৰিষদৰ ব্যৱস্থাপনাত কাকি ৰামপুৰত পালন কৰা হয় এই দিৱস। হোজাই জিলাৰ 13টা জনগোষ্ঠীৰ লোকে অংশগ্ৰহণ কৰা কাৰ্যসূচীৰ স্বৰূপে পতাকা উত্তোলন, বন্তি প্ৰজ্বলন, চৌকিত তৰ্পণ, মাল্যাৰ্পণ আৰু বৃক্ষৰোপণ আৰু আদিবাসীসকলৰ পৰম্পৰাগত নৃত্য প্ৰদৰ্শন কৰা হয়। লংকাৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা ভূপেন্দ্ৰ সিং। আজি বিশ্ব খিলঞ্জীয়া দিৱস, ৱৰ্ল্ড ইণ্ডিজিনিয়াছ ডে। আজি এই ৱৰ্ল্ড ইণ্ডিজিনিয়াছ ডে পৃথিৱীত যিমান ইণ্ডিজিনিয়াছ মানুহ আছে 365 দিনৰ ভিতৰত এই আজিৰ দিনটো 9 আগষ্টটো খিলঞ্জীয়া দিন হিচাপে আমাক ৰাষ্ট্ৰসংঘই স্বীকৃতি দিছে। আৰু এই দিনত বিশ্বত বিভিন্ন প্ৰান্তত থকা খিলঞ্জীয়া মানুহে নিজৰ নিজৰ সমস্যা, নিজৰ নিজৰ বিষয়বস্তুৰ ওপৰত এই দিৱস উদযাপন কৰি পেলাই আলোচনা কৰে। আমিও হোজাইত এই কাকি এই ৰামপুৰত হোজাই জিলা খিলঞ্জীয়া জাতি জনগোষ্ঠী উন্নয়ন পৰিষদে এই ৰামপুৰত বানাক্রান্ত সাহায্য বিতরণ আসামিস লাইফ মেটার্স নামের একটা বেসরকারি স্বেচ্ছাসেবী সংস্থার উদ্যোগত সাহায্য বিতরণ করা হয়। দক্ষিণ কামরূপর গরৈমারি, চাম্পুপাড়া, হাতীশিলা আদি অঞ্চল বানে ক্ষতিগ্রস্ত করা আত্মজনের কাষত উপস্থিত হয়ে সংস্থাটোৱে বানত ক্ষতিগ্রস্ত লোকের মাজে অত্যাবশ্যকীয় সা সামগ্রী বিতরণ করে। গরৈমারির বাতরি আমলে প্রেরণ করেছে সংবাদদাতা জমির আলী হাসানে। এই গরৈমারি অঞ্চলত এই আপনার আমার রাধাবালা ফাউন্ডেশন আর আসাম
ছাব্বিছ লাইফ মেটাৰ্ছ বুলি এটা অৰ্গেনাইজেশ্যন আছে চিম্বাইচিছ ল' গ্ৰুপৰ, হ'ল সেই দুইটা গ্ৰুপে লগ হৈ পিনে একচুৱেলি আমি এইটো সৰুকৈ এটা ৰিলিফ প্ৰগ্ৰাম কৰিছোঁ যাতে অলপ আৰু যিখিনি দুখীয়া মানুহৰ যিখিনি মানাক্ৰান্তত মানে ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকে যাতে অলপ এই বিষয়ে মানে অলপ ৰিলিফ পায় আৰু সেইখিনিয়ে আৰু আৰু পাৰিলেতো আমি বেছিকৈ দিব খোজোঁ কিন্তু যিমানখিনি আজি বিশ্ব আদিবাসী দিবস সমগ্র বিশ্বৰ লগতে সদৌ আদিবাসী ছাত্র সন্থা মৰিগাঁও জিলাৰ উদ্যোগত জাগিৰোডৰ গোপালকৃষ্ণ চাহ বাগিচাত পালন কৰা হয় এই বিশেষ দিবস। বিশ্ব আদিবাসী দিবস উদযাপনৰ সমান্তৰালকৈ চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠে আদিবাসী ছাত্র সন্থা। জাগিৰোডৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা বিজয় পালে। অসমৰ আদিবাসীসকলৰ যি প্ৰধান সমস্যাসমূহ যেনেকুৱা আমাৰ জনজাতিকৰণ, চাহ শ্ৰমিকৰ দৈনিক মজুৰি 350 টকালৈ বৃদ্ধি, তাৰপিছতে হৈ গ'ল মাটিৰ পট্টা, আৰু এই প্ৰতিবাদ কাৰ্যসূচীতে আমি অখিল গগৈৰ মুক্তিৰ দাবী আমি জনাইছোঁ। বহু বছৰ ধৰি আজি কংগ্ৰেছে ৰাজত্ব কৰি আছিল। এপিনে লখিমপুৰ জিলাৰ চিয়াজুলিতো পালন কৰা হয় বিশ্ব আদিবাসী দিৱস। সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ কদম বগী নদী আনন্দ আঞ্চলিকৰ উদ্যোগত তথা চিয়াজুলি চিনাতলীয়া শাখাৰ সহযোগত চিয়াজুলিৰ বিৰচা মুণ্ডা ভৱনত এই আদিবাসী দিৱস পালন কৰা হয়। বিশ্ব আদিবাসী দিৱসৰ দিনাই আদিবাসী ছাত্ৰ সংগঠনে কেইবাটাও দাবীৰে বিভিন্ন শ্লোগান দি চিয়াজুলিৰ পৰিৱেশ উত্তল কৰি তোলা পৰিলক্ষিত হয়। লখিমপুৰৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা বৈকুণ্ঠ প্ৰিন্স পাঠকে। তো প্ৰথম ডিমাণ্ডটো হ'ল কি, অতি শীঘ্ৰে আমাক আদিবাসীসকলক এছ টি জনজাতিকৰণ মৰ্যাদা দিব লাগে, আৰু 3 নম্বৰতে হ'ল আমাৰ যি আদিবাসীসকলক মাটি ভূমিপট্টা প্ৰদান কৰিব লাগে, আৰু দ্বিতীয়তে হ'ল যিসমূহ আমাৰ চাহ বাগিচাসমূহত স্কুল যিটো মডেল স্কুল চৰকাৰে প্ৰদান কৰিছে সেই স্কুলৰ প্ৰতি যাতে কোনো ৰাজনৈতিক দল হওক বা বিভিন্ন দলৰ হওক কোনো যাতে গাফিলতি নকৰে। আৰু ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা মই নেত্ৰজিৎ বৰাই বিদায় লৈছোঁ। অধিক খবৰৰ বাবে চাই থাকিব ঈশান দেউ। ধন্যবাদ।